নমস্কাৰ আপোনালোক আটাইকে মোৰ ইউটিউব চেনেল এভিছ এডুকেশ্যনলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ইয়াৰ আগৰ পাৰ্টটোত আমি নেলছন মেণ্ডেলা লেচনটোৰ প্ৰথম ভাগখিনি পঢ়িছোঁ। এতিয়া আমি দ্বিতীয় ভাগখিনি পঢ়োৱা হওক। A few moments later, we all lifted our eyes in awe as a spectacular array of South African jets, helicopters, and troop carriers roared in perfect formation over the Union buildings. আৰু তাৰ কিছু সময় পিছত আমি সকলোৱে আচৰিত হৈছিলোঁ, ওপৰৰ ফালে চাইছিলোঁ আমি সকলোৱে চকুৰে, আৰু তেতিয়া দেখা পাইছিলোঁ সাউথ আফ্ৰিকাৰ যিবিলাক জেটছ আছিলে, হেলিকপ্টাৰ আছিলে বা ট্ৰুপ আছিলে, মানে যিবিলাক সাউথ আফ্ৰিকাৰ মিলিটাৰী ছাৰ্ভিচৰ মানুহখিনি আছিলে, মিলিটাৰীখিনি আছিলে, তেওঁলোকে কি কৰিছিল, ইউনিয়ন বিল্ডিঙৰ ওপৰেৰে ৰ'ৰ কৰি পেলাই, মানে সিংহৰ নিচিনাকৈ গৰ্জন দি পেলাই এটা চাউণ্ড উলিয়াই পেলাই তেওঁলোকে পাৰফেক্টলি এটা তেওঁলোকৰ জেটছৰ হেলিকপ্টাৰ তেওঁলোকে এটা ডিছপ্লে কৰিছিলে। It was not only a display of pinpoint precision and military force, but a demonstration of the military's loyalty to democracy, to a new government that has been freely and fairly elected. এইটো অকল এনেকুৱা নাছিলে যে মিলিটাৰীবিলাকে সেই হেলিকপ্টাৰ্ছ লৈ পেলাই জাষ্ট প্ৰচেছন কৰা নিচিনা বা এটা দেখাইছিলে, সেনেকুৱা এটা নাছিলে। ইয়াৰ দ্বাৰা তেওঁলোকে কি দেখাব খুজিছিলে, মিলিটাৰীয়ে নিজৰ আনুগত্য দেখাব খুজিছিলে ডেমক্ৰেচিৰ প্ৰতি, গণতন্ত্ৰৰ প্ৰতি, আৰু নতুনকৈ এখন গভৰ্ণমেণ্ট যে চৰকাৰ এখন গঠন হৈছিল, যিখন চৰকাৰ ইলেকশ্যনৰ দ্বাৰা গঠন হৈছিল, সেই চৰকাৰখনৰ প্ৰতি নিজৰ লয়েলটি দেখাইছিলে। Only moments before, the highest generals of the South African Defence Force and Police, their chest bedecked with ribbons and medals from days gone by, saluted me and pledged their loyalty. আৰু তাৰে কিছু সময় আগতে সাউথ আফ্ৰিকাৰ মিলিটাৰী যিজন হায়েষ্ট জেনেৰেল আছিলে ডিফেন্স ফ'ৰ্চ আৰু পুলিচৰ, যাৰ চেষ্ট মানে যাৰ বুকত মানে বহুতবিলাক ৰিবনছ বা মেডেলছ সজাই থোৱা আছে, যিবিলাক মিলিটাৰী অফিচাৰ্ছ থাকে তেওঁলোকে যিবিলাক সন্মানৰ মেডেল পায় সেইবিলাক তেওঁলোকৰ বুকত ইয়াতে ওলোমাই থোৱা থাকে। তো সেই তেনেকৈ তেখেতৰো ওলোমাই থোৱা আছিলে। তেখেতে মোক চেলিউট কৰিছিলে আৰু নিজৰ লয়েলটি মোক প্ৰদৰ্শন কৰিছিলে। I was not unmindful of the fact that not so many years before they would not have saluted but arrested me. আৰু সেই সময়খিনিত মই সেই কথাটোৰ প্ৰতি মানে এৱেৰ নথকা নহয়, বা সেই কথাটো মোৰ মনত নহাকে নাই যে কিছু বছৰ আগত এই মানুহখিনিয়ে মোক চেলিউট কৰাটো দূৰৰে কথা, মোক এৰেষ্ট কৰিলেহেঁতেন। ফাইনেলি এ চেভৰন অফ ইম্পালা জেটছ left a smoke trail of the black, red, green, blue and gold of the new South African flag. আৰু তাৰ পিছত অৱশেষত কি হৈছিল, এটা চেভৰন মানে যিটো ভি পেটাৰ্ণত গোটেই জেটছবিলাক আকাশত উৰিছিলে, আৰু তাৰ পৰা যিটো ধোঁৱা ওলাইছিল সেই ধোঁৱাটো সাউথ আফ্ৰিকাৰ ফ্লেগৰ ব্লেক, ৰেড, গ্ৰীণ, ব্লু, গল্ড এই কালাৰবিলাক প্ৰদৰ্শন কৰিছিল, মানে ওপৰত সেই জেটছবিলাকে সাউথ আফ্ৰিকাৰ ফ্লেগখন দেখাইছিলে। The day was symbolized for me by the playing of our two national anthems. আৰু সেই দিনটো মোৰ কাৰণে কি আছিল, বিশেষ আছিলে, কাৰণ সেই দিনটো দুটা নেশ্যনেল এন্থেম, যিটো ব্লেকছৰ আৰু হোৱাইটছৰ দুটা নেশ্যনেল এন্থেমে তাতে গোৱা হৈছিলে। এণ্ড দ্য ভিজন অফ হোৱাইট ছিঙিং এনক'চি চিকেলেল আই আফ্ৰিকা, আৰু বগা মানুহখিনিয়ে তাতে গাইছিলে এনক'চি চিকেলেল আই আফ্ৰিকা, এণ্ড ব্লেক ছিঙিং ডাই ষ্টিম, আৰু কলা মানুহখিনিয়ে তেওঁলোকৰ নেশ্যনেল এন্থেম ডাই ষ্টিমটো গাইছিলে, দ্য অ'ল্ড এন্থেম অফ দ্য ৰিপাব্লিক। আৰু এই কলা বৰণৰ মানুহৰ যিটো ডাই ষ্টিম সেইটো হ'ল পুৰণি, সিহঁতৰ দেশৰ আগৰে যিটো বহুত বছৰৰ পৰা চলি আহিছে, সেইটো তেওঁলোকৰ কি হয়, নেশ্যনেল এন্থেম হয়। Although that day neither group knew the lyrics of the anthem they once despised, they would soon know the words by heart. যদিও সেই পুৰণা এন্থেমটো, যিটো এন্থেমৰ লিৰিক্সবিলাক মানুহখিনিয়ে নাজানে, কাৰণ সেই লিৰিক্সখিনি তেওঁলোকে কি কৰিছে, আগতে সেই মানে ভাবি থৈ দিছে, সেই মানুহখিনিয়ে নিশ্চয়কৈ মনৰ পৰা সেই লিৰিক্সখিনি জনা হ'ব, যিহেতু সাউথ আফ্ৰিকাত দুটা নেশ্যনেল এন্থেমে এতিয়াৰ পৰা গোৱা হ'ব। On the day of the inauguration, I was overwhelmed with a sense of history. আৰু সেই ইনাগুৰেশ্যনৰ দিনটোত মই ভাবুক হৈ পৰিছিলোঁ আমাৰ হিষ্ট্ৰী বা আমাৰ আগৰ বুৰঞ্জীৰ কথা মনত পেলাই। In the past decade of the 20th century, a few years after the bitter Anglo-Boer War and before my own birth, the white-skinned people of South Africa patched up their differences and erected a system of racial domination against the dark
dark-skinned peoples of their own land. In the first decade of the 20th century, 20 শতিকাৰ প্ৰথম দশকত আৰু এংলো-বৰ ৱাৰৰ কিছু বছৰ পিছতে যেতিয়া আৰু মোৰ জন্মৰ আগত সেই সময়খিনিত কি হৈছিলে মানে 20th century ফাৰ্ষ্ট দশকত কি হৈছিলে দশক মানে 10 বছৰ আৰু সেঞ্চুৰী মানে 100 বছৰ তো কি হৈছিলে যে হোৱাইট স্কিনৰ যিখিনি মানুহ আছিল সাউথ আফ্ৰিকাৰ তেওঁলোকে কি কৰিছিল এটা সিস্টেম এটা তেওঁলোকে ইৰেক্ট কৰিছিল বনাই লৈছিল যিটোৰ দ্বাৰা ৰেচিয়েল ডমিনেশ্যন বৰ্ণৰ ওপৰত ভিত্তি কৰি কলা মানুহখিনিক সাউথ আফ্ৰিকাৰ নিজৰ মাটিতে দমন কৰা হৈছিল The structure they created formed the basis of one of the harshest, most inhuman societies the world has ever known. আৰু তেওঁলোকে যিটো এটা structure বনাই লৈছিলে যিটো এটা প্ৰথা বনাই লৈছিলে সেইটো পৃথিৱীত আটাইতকৈ কঠোৰতম আটাইতকৈ অমানৱীয় এখন সোসাইটি এখন সমাজৰ এটা আদৰ্শ আছিল যিটো আদৰ্শ বুলি ক'ব নোৱাৰে এখন সমাজ আছিল যিখন সমাজ পৃথিৱীয়ে কেতিয়াও দেখা নাই মানে আটাইতকৈ বেয়া সমাজ এখন তেওঁলোকে সৃষ্টি কৰি লৈছিল Now in the last decade of the 20th century and my own 8th decade as a man that system had been overturned forever and replaced by one that recognized the rights and freedoms of all people regardless of the color of their skin. আৰু এতিয়া সেই 100 বছৰৰ সেই সেঞ্চুৰীটোৰে লাষ্টৰ দশকটোত আৰু মই মানে 8টা দশক মানে 80 বছৰ মানুহ হিচাপে জীয়াই থকা সময়ত এতিয়া সেই আগৰ অমানৱীয় সিস্টেমটো টোটেলি শেষ হৈ গৈছে আৰু সেই সিস্টেমটোৰ ঠাইত এতিয়া এনেকুৱা এটা ব্যৱস্থা আহিছে য'ত সকলো মানুহকে তেওঁলোকৰ বৰণ যিয়ে নহওক কিয় সমান অধিকাৰ আৰু সমান স্বাধীনতা দিয়া হৈছে That day had come about through the unimaginable sacrifices of thousands of my people. আৰু সেই সমান অধিকাৰ বা সমান স্বাধীনতাৰ দিন আহি পৰিছে আমাৰ মাজত কাৰণ বহুত হাজাৰ মানুহে বহুত কল্পনা কৰিব নোৱাৰা তেওঁলোকে স্যাক্ৰিফাইস জীৱনত কৰিছে People whose suffering and courage can never be counted or repaid. আৰু সেই মানুহখিনি ইমান কষ্ট সহ্য কৰিছে ইমান কাৰেজ বা বীৰত্ব দেখুৱাইছে যে তেওঁলোকৰ সেই কষ্ট বা তেওঁলোকৰ বীৰত্ব আমি গণি শেষ কৰিব নোৱাৰো আৰু সেইখিনি তেওঁলোকক ৰিপে আকৌ আমি পূৰণ কৰি দিব নোৱাৰো I felt that day, as I have on so many other days, that I was simply the sum of all those African patriots who had gone before me. আৰু সেই দিনটোত মই উপলব্ধি কৰিছিলোঁ যিটো উপলব্ধি মই আগৰ দিনতো কৰিছোঁ যে সেই যে আফ্ৰিকাৰ যিখিনি পেট্ৰিয়টছ আছিল দেশপ্ৰেমী আছিল সেই দেশপ্ৰেমীসকলৰ মাজত যিসকল মোৰ আগত পাৰ হৈ গৈছে তেওঁলোকৰ মাজত ময়ো এজন দেশপ্ৰেমীয়ে হয় তেওঁলোকৰ নিচিনাই দেশপ্ৰেমীয়ে হয় কাৰণ ময়ো এই দেশখনৰ স্বাধীনতাৰ কাৰণে কলা মানুহখিনিৰ অধিকাৰৰ কাৰণে কি কৰিছিল নেলসন মেণ্ডেলাই 30 বছৰ জেল খাটিবলগীয়া হৈছিল That long and noble line ended and now began again with me. তেওঁ নিজকে লৈ পেলাই মানে আত্মসন্তুষ্টি লৈছে বা নিজকে তেওঁ লৈ গৌৰৱবোধ কৰিছে যে সেই মানুহৰ যেটো দীঘল সেই দেশপ্ৰেমীবিলাকৰ দীঘল বা মহান সেই লাইনটো আছিল সেই মানুহৰ লাইনটো এটা সময়ত শেষ হৈ গৈছিল আকৌ মোৰ দেশপ্ৰেমৰ দ্বাৰা সেই দেশপ্ৰেমী লোকৰ যেটো লাইন আছে যেটো ধাৰা আছিল সেই ধাৰাটো আকৌ মোৰ পৰা আৰম্ভ হ'ব ধৰিছে I was pained that I was not able to thank them and that they were not able to see what their sacrifices had wrought. আৰু মই দুখী হৈছিলোঁ যে মই সেই মানুহখিনিক তেওঁলোকৰ কষ্টৰ কাৰণে থ্যাংক ইউ ক'ব নোৱাৰিলোঁ আৰু তেওঁলোকে দেখাও নাপালে যে তেওঁলোকৰ সেই কষ্ট বা তেওঁলোকৰ সেই স্যাক্ৰিফাইসবিলাক ত্যাগে আমাক আজি কি পৰিস্থিতিত আনি উপনীত কৰাইছে The policy of apartheid created a deep and lasting wound in my country and my people. যেটো বৰ্ণবাদৰ ব্যৱস্থা আছিল সেই বৰ্ণবাদৰ ব্যৱস্থাটোৱে মোৰ দেশৰ লগতে মোৰ মানুহখিনিৰ মনত এটা গভীৰ ঘাৰ সৃষ্টি কৰিছিল All of us will spend many years, if not generations, recovering from that profound hurt. আৰু আমি সকলোৱে বহুত বছৰ পাৰ কৰিম আনকি হয়তো প্ৰজন্মও পাৰ কৰি দিব পাৰো সেই গভীৰ ঘাটোৰ পৰা ৰিকভাৰ সুস্থ হৈ আহিবলৈ কাৰণ মানুহৰ মাজত যেটো এটা চিন্তাধাৰা সমাজত হুমাই যায় সেইটোৰ পৰা ওলাই আহিবলৈ বহুত সময় লাগি যায় সেই চিন্তাধাৰা কেতিয়াবা হলনি কৰিব নোৱাৰাও হৈ যায়
But the decades of oppression and brutality had another unintended effect, and that was that it produced the Oliver Tambos, the Walter Sissoulus, the Sif Lutulis, the Yusuf Dados, the Bram Features, the Robert Sobukis of our time. Are men of such extraordinary courage, wisdom, and generosity that their like may never be known again. কিন্তু সেই যে দশক দশক জুৰি মানুহক অপ্ৰেছন কৰা হৈছিলে, দমন কৰা হৈছিলে আৰু ব্ৰুটেলিটি বৰ্বৰতা আছিলে মানুহৰ ওপৰত, সিয়ে কিন্তু কি কৰিছিলে যে কিছুমান ভাল ভাল মানুহৰ মহৎ লোকৰ সৃষ্টি কৰাইছিলে। আৰু সেই মহৎ লোক কেইজন হ'ল এই কেইজন: অলিভাৰ টেম্বোছ, চিত্ৰত যে দেখুওৱা হৈছে, ৱাল্টাৰ চিচুলাছ, চিফ লুথুলিছ, ইউচুফ ডেডো, ব্ৰাম ফিচাৰ্ছ এণ্ড ৰবাৰ্ট চুবকি। এওঁলোক কি হৈছিল, কিছুমান এনেকুৱা অসাধাৰণ বীৰত্ব, জ্ঞান বা জ্ঞানৰ কিছুমান লোক আছিল যিসকল লোকক আৰু বেলেগ সময়ত বা কাহানিও জনা নাযায়। Perhaps it requires such depth of operation to create such height of character. এইটো একদম ইম্পৰ্টেণ্ট কথা যে এনেকুৱা ধৰণৰ যে বীৰত্বৰ বা জ্ঞানী লোক সৃষ্টি হৈছিল, যেনেকুৱা ধৰণৰ লোক আৰু কাহানিও ক'তো হয়তো দেখাও নাযাব, শুনাও নাযাব, সেনেকুৱা ধৰণৰ লোকক সৃষ্টি কৰিব লাগিলে হয়তো বহুত গভীৰভাৱে মানুহক দমন কৰিব লাগিব, তেতিয়াই সেনেকুৱা হাইটছ অফ কেৰেক্টাৰ্ছ মানে উচ্চ চৰিত্ৰ সম্পন্ন বা এনেকুৱা মহান ব্যক্তিৰ সৃষ্টি হ'ব। মানে মানুহক যিমানে দমন কৰা যায় সিমানে মানুহৰ মনত সেই ইচ্ছাটো জাগি উঠে যে আমি কিবা এটা কৰিম, আৰু সেই ইচ্ছাৰ ফলস্বৰূপেই কি হয়, এনেকুৱা মহান ব্যক্তিৰ সৃষ্টি হয়। মাই কাউণ্ট্ৰি ইজ ৰিচ ইন মিনাৰেলছ এণ্ড জেমছ ডেট লাই বেনেথ ইটছ ছইল। মোৰ কাউণ্ট্ৰিখন কি হয়, মিনাৰেলছ বা জেমছ মানে মূল্যৱান ৰত্ন মুকুতাৰ ক্ষেত্ৰত কি হয়, ধনী হয় মোৰ দেশখন, আৰু সেইবিলাক বহুত আছে যিবিলাক আমাৰ মাটিৰ তলত সোমাই আছে। বাট আই হেভ অলৱেজ নোন ডেট ইটছ গ্ৰেটেষ্ট ৱেল্থ ইজ ইটছ পিপল, ফাইনাৰ এণ্ড ট্ৰুৱাৰ দেন দ্য পিউৰেষ্ট ডায়মণ্ডছ। কিন্তু মই সদায় এটা কথাই জানো যে আমাৰ দেশৰ আটাইতকৈ মূল্যৱান সম্পদ হ'ল আমাৰ মানুহখিনি, যিখিনি মানুহ এটা পিয়'ৰ ডায়মণ্ড মুকুতা বা হীৰা এটাতকৈও সত্য হয়, আৰু হীৰা এটাতকৈও কি হয়, ফাইন হয়, পবিত্ৰ হয়। It is from these comrades in the struggle that I learned the meaning of courage. আৰু মোৰ এই কমৰেডছ মানে যুদ্ধত মোৰ লগা মোৰ মানে লগৰখিনিৰ পৰা মই আচলতে শিকিছিলোঁ বীৰত্ব মানে কি। টাইম এণ্ড এগেইন আই হেভ চিন মেন এণ্ড উইমেন ৰিস্ক এণ্ড গিভ দেয়াৰ লিভছ ফৰ এন আইডিয়া। আৰু বহুত সময়ত মই দেখা পাইছিলোঁ বহুত মানুহে কি কৰিছিল, নিজৰ জীৱনটো এটা আইডিয়া, এটা চিন্তাধাৰাৰ এটা কাৰণে নিজৰ জীৱনটো উচৰ্গা কৰি দিছিল। আই হেভ চিন মেন ষ্টেণ্ড আপ টু এটাক্স এণ্ড টৰ্চাৰ উইদাউট ব্ৰেকিং, শ্ব'য়িং এ ষ্ট্ৰেংথ এণ্ড ৰিজিলেঞ্চ ডেট ডিফাইজ দ্য ইমাজিনেশ্যন। মই বহুত মানুহক দেখা পাইছিলোঁ যে কি কৰিছিল, তেওঁলোকক কৰা এটাক বা তেওঁলোকক কৰা টৰ্চাৰ মানে অত্যাচাৰবিলাক সহ্য কৰি পেলাই সেই মানুহবিলাকে থিয় দি আছিলে, ভাঙি পৰা নাছিলে, আৰু তেওঁলোকে তাৰ দ্বাৰা বহুত বেছি ষ্ট্ৰেংথ মানে শক্তি আৰু ৰিজিলেঞ্চ মানে সেই অত্যাচাৰক মানে অত্যাচাৰক সহ্য কৰা গুণ তেওঁলোকে দেখাইছিলে, যিটো আমি কল্পনা কৰিব নোৱাৰোঁ। I learned that courage was not the absence of fear but the triumph over it. আৰু মই তাৰ পৰা শিকিছিলোঁ যে সাহস মানে এইটো নহয় যে মানুহৰ মনত ভয় নাই, সাহস মানে হ'ল সেই ভয়ৰ ওপৰত জয় প্ৰাপ্ত কৰা হোৱাটোহে হ'ল সাহস। The brave man is not he who does not feel afraid but he who conquers that fear. আৰু সেইকাৰণে সাহসী মানুহ তেওঁক নকয় যিয়ে ভয় অনুভৱ নকৰে, সাহসী মানুহ তেওঁক কয় যিয়ে সেই ভয়ক জয় কৰিব পাৰে। No one is born hating another person because of the color of his skin or his background or his religion. হয়তো পৃথিৱীত কোনো এজন মানুহে এনেকুৱাকৈ জন্ম নহয় যে তেওঁ জন্মিয়ে কি কৰিব, কোনোবা এজন মানুহক নিজৰ স্কিনৰ কালাৰৰ কাৰণে, নিজৰ বেকগ্ৰাউণ্ড বা নিজৰ পৰিয়াল কেনেকুৱা সেইটোৰ কাৰণে বা নিজৰ ধৰ্মৰ কাৰণে মানুহ এজনে হিংসা কৰিব বা ঘৃণা কৰিব। People must learn to hate, and if they can learn to hate, they can be taught to love, for love comes more naturally
টু দ্য হিউমেন হাৰ্ট দেন ইটছ অপজিট যে মানুহে যিহেতু হেট কৰিবলৈ ঘৃণা কৰিবলৈ শিকিবই লাগিব গতিকে মানুহে যিহেতু ঘৃণা কৰিবলৈ শিকে মানুহক ভাল পাবলৈও শিকাব পাৰি কাৰণ মানুহৰ মনলৈকে ঘৃণাৰ ভাৱতকৈ বেছি নেচাৰেলি ভাল পোৱা ভাৱটোহে মানুহৰ মনত আহে Even in the grimmest times in prison, when my comrades and I were pushed to our limits, I would see a glimmer of humanity in one of the guards, perhaps just for a second. যে যদিও আমি কি হৈছিলে যে নেলছন মেণ্ডেলাই জীৱনৰ এটা ঘটনা কৈছে ইয়াতে যে যেতিয়া মই জেলত একেবাৰে বেয়া অৱস্থা কটাই আছিলোঁ তেতিয়া মই এজন গাৰ্ডৰ মাজত হিউমেনিটি মানৱীয়তাৰ এটা গ্লিমাৰ চেকা চৰুকা এটা মানে ৰশ্মি পোহৰ এটা দেখিব পাইছিলোঁ লাগিলে এক ছেকেণ্ডৰে কাৰণে নহওক কিয় বাট ইট ৱাজ এনাফ টু ৰিএচিউৰ মি এণ্ড কিপ মি গোয়িং আৰু সি মোক সাহস দিছিলে আগুৱাই যাবলৈ যে মানুহৰ মনত মানৱীয়তা এতিয়াও নাইকিয়া হোৱা নাই আৰু মই এনেকৈ যুঁজি গ'লে এই মানুহখিনিৰ মনতো যে মানৱীয়তা আছে সেইখিনিক মই জয় কৰিব পাৰিম Man's goodness is a flame that can be hidden but never extinguished আৰু মানুহৰ এই মানৱীয়তা বা ভাল গুণটো এটা হলিতা মানে এটা চাকিৰ নিচিনা যাক কি কৰিব পাৰি লুকাই থ'ব পাৰি কিন্তু তাক এক্সটিংগুইষ্ট নুমাই পেলাব নোৱাৰি ইয়াতে এই পাৰ্টটো শেষ কৰিছোঁ আশা কৰোঁ তোমালোকে বুজি পাইছা ইয়াৰে পিছৰ পাৰ্টটো আমি নেক্সট ভিডিঅ'টোত ডিছকাছ কৰিম ধন্যবাদ